মোৰ মাটিৰ নাম নহয়, অসম মোৰ শিৰৰ দেশ। ব্ৰহ্মপুত্ৰৰ বুকুৱেদি বৈ যোৱা ইতিহাসৰ সোঁত, নীলাচলৰ শিখৰত ৰৈ থকা সহস্ৰ বছৰৰ মাত। আৰু বিহু বিহু হ'ল এই মাটিৰ উশাহ। ঢোলৰ চেও যেতিয়া ডেকাৰ বুকু কপে, পেপাৰ মাতত যেতিয়া গাভৰুৰ সোপাৰ ফুলে হাঁহে, তেতিয়া জাতি ধৰ্ম বৰ্ণ পাহৰি সকলো একেই হয়। হাতত হাত ধৰি ঘূৰণীয়া হৈ পৰা এটাই মাথো নাম অসমীয়া।
ঐ ধন আমাৰ কিন্তু প্ৰগ্ৰেম বঢ়িয়া হ'ব দেই ইয়াৰ আগৰ প্ৰগ্ৰেমত অলপ খেলি মেলি হৈছিল এবাৰ কিন্তু খেলি মেলি নকৰিবি কপিল মই এটা কথা ভাবিছোঁ যিহেতু আমি জুবিন অনুৰাগী জুবিন দাই নাহৰ গছ বহুত ভাল পায় সেয়েহে আমি ভাবিছোঁ আমি য'তেই প্ৰগ্ৰেম কৰিব যাওঁ তাতে এটাকৈ নাহৰৰ পুলি ৰুই থৈ আহিম হয় দেই ঐ নাহৰ কেৱল এজোপা গছ নহয় নাহৰ হ'ল বহাগৰ প্ৰথম চিঠি নাহৰ অসমৰ ধৈৰ্য ধুমুহা আহিলেও সি ভাঙি নপৰে খৰাং আহিলেও সি সেউজীয়াই হৈ থাকে আৰু বহাগ আহিলে সি গোটেই দুখ পাহৰি বগা হাঁহিৰে গোটেই গাঁওখন খাবতি ধৰে নাহৰ হ'ল অসমৰ বুকুৰ উশাহ বিহুৰ মৌন গান ঐ বৰষুণ আহিব ধৰিছে বল বল ঘৰলৈ বল সোনকালে যাওঁ বল আকাশৰ পৰা সৰি পৰিছে বৰষুণৰ টোপা আৰু মাটিত থিয় হয় দুটি মন কোনেও নুবুজা এক মৌন ভাষাৰ যেন কথোপকথন একো নকলেও বুজি পায় প্ৰেমিকে কাৰণ বৰষুণৰ শব্দই কৈছে প্ৰেমৰ কথা বৰষুণে ধুই নিয়ে বাটৰ ধুনি কিন্তু ধুব নোৱাৰে প্ৰেমিকৰ চকুৰ এটা ছাতিৰ তলত যেন গোটেই আকাশ বাৰিষাৰে বৰষুণত তুমি মই একেলগে জনমে জনমে থাকিমে দৰে তুমি মই একেলগে এই বাৰিষাৰে বৰষুণত গাজনি শুনি তুমি ঘৰত চকু মেলিবা চোৱা আকাশে আমাক দেখি ভুল বুজিছে সৰুতে দেউতাৰ হাতত ধৰি গাজনি পাৰ কৰিছিলোঁ আজি তোমাৰ হাতত মানুহজনে সলনি হ'ল কিন্তু নিৰাপত্তা একেই থাকিল গাজনি শুনি তোমাক সাৱটি ধৰিলোঁ বুলি নাভাবিবা বৰষুণৰ টোপাল গণিবলৈহে ওচৰ চাপিছোঁ কথাৰে নোৱাৰি বুজাব সকলো তুমি নাজানা জানো কিদৰে ৰাখি তুমি কোৱাচোন বুজ মনক মই মৰমে মৰমত পালে মোৰ সঁহাৰি উকামোৰ হৃদয়ত মৰম দিলা বাকী বাৰিষাৰে বৰষুণত তুমি মই একেলগে জনমে জনমে থাকিমে দৰে তুমি মই একেলগে বৰষুণ আহিলে মোৰ কবি হ'ব মন যায় কিন্তু কাষত যে তুমি নাই যদি অহা মোৰ হৃদয়ৰ বাটেৰে প্ৰেমৰ কবিতা হ'ব কোনেও নোজোলাগে আকাশৰ বুকুৰ ফালি যেতিয়া মেঘৰ কান্দোন নামে তোমাৰ হাতৰ তলুৱাত মই গোটেই পৃথিৱীখন পাহৰোঁ বৰষুণৰ টুপ টুপ শব্দবোৰ আজি কবিতা হৈ পৰিছে কাৰণ তুমি মোৰ কাষত থিয় দিছা নিমাত হৈ তোমাৰ চুলিত লাগি থকা পানীৰ বিন্দুবোৰ মোৰ হৃদয়ৰ খেৰিকে জিলিকি থকা জোনাক যেন লাগে সীমাহীন মৰমত ৰাখি থম সাৱতি তোমাক দুবাহুৰ মাজত
নাহে যেন কাহানী দুখৰ ধুমুহা আমাৰ মিঠা সপোন কিদৰে আচুৰৈ চোৱাচোন এবাৰ তুমি নোৱাৰো থাকিব তোমাক দূৰত ৰাখি বাৰিষাৰে বৰষুণত তুমি মই একেলগে জনমে জনমে থাকিমে দৰে তুমি মই একেলগে বাৰিষাৰে বৰষুণত সদাৰ আয়োজন কৰা সাংস্কৃতিক অনুষ্ঠানত উপস্থিত থকা সমৰাইজ তথা দৰ্শকক আমি মৰিগাঁও উদীয়মান সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ সৰুৰ জাজৰিৰ নাহৰ সাংস্কৃতিক গোষ্ঠী এই মঞ্চত নাহৰ সাংস্কৃতিক গোষ্ঠী
অ কপিল কপিল কি হলো কিহৰ চিন্তাত ইমান দৌৰি আহিছ এটা বহুত বেয়া খবৰ আহিছো মুখখন বিষাই গৈছে মৰি যাওঁ লাগিছে আৰে কি হৈছে তোৰ ভালদৰে বুজাই নকওঁ কিয় কেনেকৈ ক'বলৈ ভাষা বিচাৰি পোৱা নাই আৰে আমাকো কিয় ইমান টেনচন দি আছ ক না কি হ'ল মানে জুবিন দা বোলে আৰু নাই জুবিন দা আমাক এৰি বহুত দূৰলৈ গুচি গ'ল নাই নাই ইয়া হ'ব নোৱাৰে আমি ইয়াক কেতিয়াও মানি ল'ব নোৱাৰো ইয়া বুঢ়া বাতৰি তহঁতে মানি নললো এয়া সত্য যদি বিশ্বাস হোৱা নাই এয়া চা এয়া বাতৰি শুনি ল আহিছে আৰু সমগ্ৰ অসমবাসীৰ বাবে এটা অনাকাংক্ষিত খবৰ এয়া আমাৰ সকলোৰে পৰা আঁতৰি গৈছে আমি হেৰুৱাইছো জুবিন গাৰ্গক আৰু বৰ এয়া এই নিস্তব্ধতাৰ নাম শূন্য নহয় এই নিস্তব্ধতাৰ নাম শ্ৰদ্ধা যিজন মানুহে গোটেই জীৱন হাঁহিবলৈ শিকালে ভাবিবলৈ শিকালে তেওঁ যোৱাৰ বেলাত গোটেই পৃথিৱীখনেই এটা মুহূৰ্তৰ বাবে ৰৈ দিলে তেওঁৰ কণ্ঠ নাই তেওঁৰ কিন্তু গান ৰৈ গ'ল তেওঁৰ হাত নাই তেওঁ কিন্তু চিত্ৰ ৰৈ গ'ল তেওঁ নাই কিন্তু তেওঁৰ সৃষ্টিৰে আমাক চিৰদিন ক'ব মই আছিলো আছো আৰু থাকিম আজি কোনো ঢোল নাবাজে আজি বাঁহীও নাবাজে আজি কেৱল চকুপানীৰে কথা কয় কাৰণ এজন শিল্পীৰ মৃত্যুৰ মানে কেৱল এজন মানুহৰ শেষ নহয় এটা যুগৰ শেষ এটা অনুভৱৰ শেষ তথাপি শেষৰ পৰা এইটো আৰম্ভণি হয় তেওঁৰ সৃষ্টিৰ মাজেৰে তেওঁ হাজাৰবাৰ জন্ম ল'ব আকৌ হে ঈশ্বৰ পুত্ৰ আমি সকলোৱে বাট চাই ৰম তোমালৈ আজি তোমাৰ বাটেৰে বাটৰে শেষতে বাট চাওঁ তোমাৰে লৈ যোৱাহি আজি তোমাৰ বাটেৰে তুমি আহিলে নামে বুকুৰে খাওঁ বুকা বুকা ফাগুন বাট চাওঁ তোমাৰে আজি তোমাৰ আশে বুকুৰে তুমি ভেদিলা পৰিধি আৰু কলা কথাতে কি যে আপোন এতিয়া নিজৰ ইয়াতে মই নিজে আলহী আজৰি হৈ খবৰ ল'বাচোন তুমি আহিলে নাম খুৰে খাওঁ
এটা সুৰ হঠাৎ বন্ধ হ'ল, এটা ৰং হঠাৎ শুকাই গ'ল, এটা শব্দ হঠাৎ হেৰাই গ'ল। আজি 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 আকাশখন নীৰৱ, বতাহজাকো লৈ গ'ল, কাৰণ যিজনে আমাক গোটেই জীৱন কথাৰে সুৰে ৰঙেৰে জীয়াই ৰাখিছিল তেওঁ নিজেই নিমাত হৈ গ'ল। কিন্তু শিল্পী জানো কেতিয়াবা মৰে? তেওঁ জীয়াই থাকে প্ৰতিটো সৃষ্টিত, প্ৰতিটো অনুভৱত। হে মহান শিল্পী, ঈশ্বৰ পুত্ৰ, তোমাৰ কণ্ঠৰ যাদুৱে যি আকাশ বতাহ মুকৰিত কৰিছিল, তোমাৰ গীতৰ ভাষাই যি কানুন হাঁহিৰ অৰ্থ বুজাইছিল, সেই সুৰৰ শৰ্মাত আজি নীৰৱ ফলা। কিন্তু তুমি মৰা নাই। আমাৰ বাবে তুমি জুবিনদাই হৈ থাকিবা। তুমি মিলি গৈছা প্ৰতিটো ৰাগিনীৰ লগত, প্ৰতিটো শব্দৰ লগত। যেতিয়ালৈকে এই পৃথিৱীত গান থাকিব তেতিয়ালৈকে তুমি জীয়াই থাকিবা আমাৰ হৃদয়ে হৃদয়ে। আহক আহক আমি সকলোৱে পৰিৱেশন কৰোঁ ঈশ্বৰ পুত্ৰ জুবিনদাৰ অমৰ সৃষ্টি মায়াবিনী ৰাতিৰ বুকুৰ। সুৰৰ সমাত সুৰৰ ৰজা গলগৈ উৰি 40,000 গীতৰ ভঁৰাল এৰি আমাক অনাথ কৰি। জুবিনদা, আপুনি থাকিব প্ৰতিটো বিহুৰ ঢোলত, প্ৰতিটো প্ৰেমৰ গানত। সুৰৰ সমাত আজি নীৰৱ, লুইতৰ পানী আজি শোকত স্থবিৰ। জুবিনদা, আপোনাৰ অবিহনে অসমীয়া সংগীত অনাথ হ'ল। প্রভাতী শুনে তোমাকে মোর কথা, প্রতি মেঘালী নিশা জনে তোমাকে মোর ব্যথা, ধুমুহার খতে মোর বহু যুগরে নাচোন, এন্ধাৰো খচা মোর বহু দিনরে ঈশ্বৰৰ চাগে গান শুনিবৰ মন গ'ল, সেয়ে আটাইতকৈ ভাল লগা গায়কজনক আমাৰ ওচৰৰ পৰা লৈ গ'ল। আমি অনাথ হ'লো জুবিনদা, আপোনাৰ নিচিনা দ্বিতীয়জন আৰু নাহে। কলিজা ৰায় মন যায় কোনে ৰিঙিয়াই, গীতবোৰে জীয়াই ৰাখিব আপোনাক যুগ যুগলৈ। ধুমুহার
যোৱা নৃত্য নাটিকাত